প্রিয় শিক্ষার্থী সকল, আপনাদের এই ভিডিও পাঠটিলে মই আন্তরিক শুভেচ্ছা জানাইছো। আজির এই ভিডিও পাঠটিত আছে আপনাদের দ্বিতীয় সন্ন্যাসিকর শৈক্ষিক মনোবিজ্ঞান, এই বিষয়টির অধ্যায় নম্বর ন, যার হেৰি হৈছে টাইটলটো হৈছে লার্নিং বা শিকন। এতিয়া আহকচোন আমি শিকিবলৈ চেষ্টা কৰোঁ এই লার্নিং বা শিকন মানেনো কি। আজির পাঠটোত আমি মূলত চাম শিকনৰ অর্থ কি আৰু ইয়াৰ প্রকৃতি কি, আৰু এই আপুনি ভিডিও পাঠটি গ্রহণ কৰাৰ পিছত শিকন মানে কি তাক আপুনি সংজ্ঞা দিব পাৰিব আৰু লগতে আপুনি শিকনৰ প্রকৃতি সম্পর্কে ব্যাখ্যা কৰিব পাৰিব। এতিয়া স্বাভাবিকতে শিকন বুলি ক'লে কিবা এটা শিকা বুজায়, এটা সাধারণ অর্থত আমি শিকো আৰু এই শিকা প্রক্রিয়াটো আমাৰ জন্মৰ পৰা মৃত্যুলৈকে চলি থাকে। আৰু এই শিকাটোত আমি সাধাৰণতে কি কৰোঁ, শিকাৰ জৰিয়তে আমি আমাৰ আচাৰ আচৰণ আছে সেই আচাৰ আচৰণৰ আমি পৰিৱৰ্তন সাধন কৰোঁ। আৰু এই পৰিৱৰ্তন সাধন কেনেকৈ সম্ভৱ হয়, আমি পোৱা প্ৰত্যেকটো পৰিৱেশত পোৱা নতুন নতুন অভিজ্ঞতা আৰু প্ৰশিক্ষণৰ মাধ্যমেদি। অৰ্থাৎ আমি নতুন পৰিৱেশ এটাত যেতিয়া আহোঁ, অহাৰ লগে লগে আমাৰ নতুন অভিজ্ঞতা হয়, নতুন প্ৰয়োজন কিছুমান পূৰণ মানে উপস্থিত হয়, আৰু যিবোৰ আমি পূৰণ কৰিব নোৱাৰিলে আমি সেই নতুন পৰিৱেশত খাপ খাব নোৱাৰোঁ, আৰু তেতিয়াই আমাৰ শিকাৰ পৰিৱেশ বা পৰিস্থিতি এটা আহে। গতিকে আমি এনেকৈ নতুন নতুন অভিজ্ঞতা আৰু সেই অভিজ্ঞতাৰ ভিত্তিত আমি নতুন নতুন প্ৰশিক্ষণ লৈ নতুন নতুন জ্ঞান কৌশল দক্ষতা অৰ্জন কৰোঁ, আৰু যাৰ জৰিয়তে আমি এক নতুন পৰিৱেশত খাপ খাবলৈ আমি প্ৰচেষ্টা কৰোঁ। আৰু এই যিটো শিকন প্ৰক্ৰিয়া, এইটোৱে আমাৰ আচৰণত যি পৰিৱৰ্তন আনে, আমাৰ জ্ঞানত যি পৰিৱৰ্তন আনে, সেইটো তুলনামূলকভাৱে স্থায়ী প্ৰকাৰৰ হয়। এতিয়া আমি পূৰ্বতেই কৈছোঁ যে আমি যেতিয়া এটা পৰিৱেশীয় বা এটা নতুন পৰিৱেশত আমি আহোঁ, অহাৰ লগে লগে সেই পৰিৱেশৰ শাৰীৰিক সমাজজনৰ কাৰণে, মানসিক সমাজজনৰ কাৰণে, সামাজিক সমাজজনৰ কাৰণে আমি বহুত নতুন কথা শিকিব লগা হয়, বহুত নতুন দক্ষতা অৰ্জন কৰিব লগা হয়। আৰু এই যিখিনি প্ৰয়োজন আহি পৰে আৰু এইখিনিক আমি যে আমি অভাৰকাম কৰিব লাগে বা এইখিনিৰ কাৰণে আমি যিখিনি কৰিব লাগে, সেইটো হৈছে আমি নতুন নতুন বস্তু শিকাৰ এটা, নতুন নতুন বস্তু আয়ত্ত কৰা, নতুন নতুন দক্ষতা অৰ্জন কৰা, এই কথাবোৰ আহে। আৰু এনেকৈ আমি শিকি পেলাই নতুন পৰিৱেশত পোৱা বাধা, নতুন পৰিৱেশত পোৱা অসুবিধা বা সমস্যাবোৰৰ পৰা আমি মুক্তি পাওঁ আৰু আমি নতুন পৰিৱেশত বিলীন হৈ যাওঁ। সেইকাৰণে আমি যি শিকোঁ বা শিকন প্ৰক্ৰিয়াটো এটা উদ্দেশ্যধৰ্মী আৰু এটা লক্ষ্য প্ৰাপ্তিৰ কাৰণে আমি শিকোঁ। গতিকে এই যিটো আমাৰ উদ্দেশ্যধৰ্মিতা শিকনৰ ক্ষেত্ৰত বা আমাৰ সুনিৰ্দিষ্ট লক্ষ্য, এইটোৱে আমাক কি কৰে, এটা নিৰ্দিষ্ট বস্তু শিকি এটা নিৰ্দিষ্ট সমস্যা বা এটা নিৰ্দিষ্ট কাৰ্য সমাধা কৰিবলৈ আমাক সহায় কৰে। সেইকাৰণে শিকন হৈছে এটা নতুন পৰিৱেশত নিজকে সমাযোজিত কৰাৰ এটা প্ৰক্ৰিয়া, আৰু এই সমাযোজনটো কেনেকৈ হয়, নতুন জ্ঞান কৌশল দক্ষতা বা আচাৰ আচৰণ ধাৰণা আদি গ্ৰহণ কৰি বা নতুন অভ্যাস নতুন মনোভাৱ আমি গঠন কৰি আমি কি কৰোঁ, পৰিৱৰ্তিত পৰিৱেশৰ লগত নিজকে খাপ খুৱাই লওঁ। সেইকাৰণে গৰ্ডন মাৰ্ফিয়ে তেখেতৰ শিকন সম্পৰ্কে যি সংজ্ঞা দিছে তাত কৈছে যে লাৰ্নিং ইজ দ্য মডিফিকেশ্যন অফ বিহেভিয়াৰ টু মিট দ্য এনভাইৰনমেণ্টেল ৰিকুৱাৰমেণ্ট, যিটো আমি ইতিমধ্যে আলোচনা কৰিছোঁ। তেনেকৈ হেনৰি স্মিথেও কৈছে যে একুইজিশ্যন অফ নিউ বিহেভিয়াৰ অৰ দ্য ষ্ট্ৰেংথেনিং অৰ উইকেনিং দ্য অ'ল্ড বিহেভিয়াৰ, অৰ্থাৎ ইয়াত অকল নতুন আচৰণ আহৰণ কৰাটোকেই শিকন বুলি কোৱা নাই, শিকনে পুৰণা আচৰণক পাহৰি যোৱাটোকো শিকাইছে। অৰ্থাৎ আমি এটা নিৰ্দিষ্ট ধৰণেৰে এটা কাম কৰিবলৈ আমি শিকিছিলোঁ, কিন্তু বৰ্তমান প্ৰেক্ষাপটত নতুন পৰিৱেশত আমি দেখিছোঁ যে সেই ধৰণেৰে কামটো কৰাটো এতিয়া অপ্ৰয়োজনীয় বা অপ্ৰচলিত হৈ গৈছে। ফলত আমি সেই যিটো আমাৰ শিক্ষা সেইটোক আমি পাহৰি যাওঁ আৰু আমি নতুনকৈ কামটো কৰিবলৈ শিকোঁ। উদাহৰণস্বৰূপে আগতে আমি মেনুৱেল টাইপ ৰাইটিঙত টাইপ কৰিছিলোঁ, কিন্তু বৰ্তমান প্ৰেক্ষাপটত মেনুৱেল টাইপ ৰাইটিঙত যিটো শিকন সেইটো এতিয়া অচল হৈ গৈছে, এতিয়া তাৰ পৰিৱৰ্তে আমি কম্পিউটাৰত টাইপ কৰি বা আমি এনেধৰণৰ নতুন প্ৰযুক্তিত টাইপ কৰি আমি সেই কামখিনি সমাধা কৰোঁ। ফলত আমি লাহে লাহে সেই যিবোৰ শিকন সেইবোৰ আমি পাহৰি যাওঁ, আমি নতুনকৈ শিকিবলৈ চেষ্টা কৰোঁ। তেনেকৈ কিংছলে আৰু গেৰীয়ে কৈছে যে লাৰ্ণিং ইজ এ প্ৰচেছ টু চেঞ্জেছ দ্য অৰ অৰিজিনেটেড বিহেভিয়াৰ থ্ৰু প্ৰেক্টিচেছ অৰ ট্ৰেইনিং। আমি বহু কথা প্ৰশিক্ষণৰ যোগেদি অভ্যাসৰ মাজেদি আমি এটা কথা নাজানো,
কিন্তু তাক আমি কেনেকে করে শিকি লৈ বারে বারে অভ্যাস কৰি কৰি তাক আমি আমাৰ স্বভাৱত আমাৰ প্ৰকৃতিৰ লগত সংগত কৰি লওঁ বা প্ৰশিক্ষণৰ যোগেদি আমি সেইখিনি শিকি লওঁ সেইকাৰণে ক্ৰো এণ্ড ক্ৰোয়ে কৈছে যে লাৰ্ণিং ইজ দ্য একুইজিশ্যন অফ হেবিটছ নলেজ এণ্ড এটিটিউড আৰু ক্ৰো এণ্ড ক্ৰোয়ে লগতে এইটোও কৈছে এইটো যে প্ৰগ্ৰেছিভ চেঞ্জেছ ইন বিহেভিয়াৰ অৰ্থাৎ আমাৰ আচাৰ আচৰণত শিকনে ক্ৰমাগতভাৱে কি কৰে আমাৰ আচাৰ আচৰণক ক্ৰমান্বয়ে ভালৰ পৰা মানে ভালৰ পৰা আৰু ভাল বা আৰু উত্তম কৰি লৈ যায় এতিয়া এই কথাখিনিৰ পৰা আমি বুজি পালোঁ যে শিকন হৈছে এটা প্ৰক্ৰিয়া যিটো জন্মৰ পৰা মৃত্যুলৈকে চলি থাকে আৰু এই প্ৰক্ৰিয়াত আমি এটা কথা দেখিছোঁ যে আমি নতুন নতুন অভিজ্ঞতা আৰু প্ৰশিক্ষণ বা আমি প্ৰেক্টিচ বা অভ্যাসৰ যোগেদি নতুন জ্ঞান দক্ষতা অভ্যাস বা নতুন মনোভাৱ বা নতুন আদৰ্শ আদি এইবোৰ শিকোঁ শিকি সেইবোৰ আমাৰ ব্যক্তিগত বা আমাৰ চৰিত্ৰগত দিশত আমি তাক প্ৰতিফলন কৰোঁ আৰু তাৰ জৰিয়তে আমি নতুন নতুন পৰিৱেশত খাপ খাব পাৰোঁ এতিয়া এই মূল যিটো আমি শিকনৰ সংজ্ঞা এই সংজ্ঞাটো জনাৰ পিছত নিশ্চয় আমাৰ প্ৰকৃতিটো বুজাত অসুবিধা নহ'ব এতিয়া আহকচোন আমি চাওঁ শিকনৰ প্ৰকৃতিসমূহনো কেনেধৰণৰ এতিয়া প্ৰথমে কৈছোঁ শিকনে সদায় নতুন পৰিৱেশত সমাযোজন কৰিবলৈ আমাক প্ৰয়োজনীয় জ্ঞান দক্ষতা বা কৌশল আমাক প্ৰদান কৰে গতিকে ই এটা শিকন এটা সমাযোজিত হোৱা এটা প্ৰক্ৰিয়া অৰ্থাৎ নতুন পৰিৱেশত নিজকে সমাযোজিত কৰা এটা প্ৰক্ৰিয়া আৰু শিকনৰ জৰিয়তে আমি সদায় নতুন অভিজ্ঞতা আহৰণ কৰোঁ গতিকে শিকনৰ আন এটা প্ৰকৃতি হৈছে ইয়াৰ জৰিয়তে আমি নতুন অভিজ্ঞতা অৰ্জন কৰিব পাৰোঁ আৰু এটা খুব গুৰুত্বপূৰ্ণ কথা হৈছে শিকন সদায় গ'ল অৰিয়েণ্টেড অৰ্থাৎ এই লক্ষ্য প্ৰাপ্তিৰ কাৰণে আমি শিকোঁ যদি লক্ষ্য নাথাকে লক্ষ্যবিহীনভাৱে আমি একো নিশিকোঁ কাৰণ আমাৰ সন্মুখত এটা সমস্যা আহিব লাগিব সেই সমস্যাই আমাক বাধাপ্ৰাপ্ত কৰিব আৰু আমি সেই বাধাক অতিক্ৰম কৰিবলৈ আমি কিবা এটা নতুন কৌশল বা নতুন দক্ষতা অৰ্জন কৰিবলৈ বা চেষ্টা কৰোঁ যদি সেইটো নাথাকে তেতিয়া আমি কিন্তু শিকিবলৈ সাধাৰণতে উৎসাহী নহওঁ আৰু স্বাভাৱিকতে শিকাৰ দক্ষতাৰ ক্ষেত্ৰত ব্যক্তিভেদে প্ৰভেদ আছে সকলোৰে শিকাৰ দক্ষতা সমান নহয় আৰু যিহেতু প্ৰত্যেক ব্যক্তিয়েই আমি দেখিছোঁ মনোবিজ্ঞানত কৈছে যে ব্যক্তি বৈষম্য বা বিভিন্ন মানসিক বা দৈহিকভাৱে মানুহৰ ব্যক্তি বৈষম্য থাকে আৰু স্বাভাৱিকতে এই মানসিক শক্তিসমূহ শিকনৰ উপাদান বা ই আমাক সহায়ক হিচাপে কাম কৰে গতিকে স্বাভাৱিকতে এইবোৰত প্ৰভেদ আছে গতিকে শিশুৰ মানে মানুহৰ শিকাৰ ক্ষেত্ৰতো এই বিবিধতা বা পৃথকতাটো থাকে তাৰোপৰিও শিকনৰ এটা শাৰীৰিক বেচিছো আছে আমাৰ বিভিন্ন বৃদ্ধি বিকাশৰ লগে লগে আমাৰ শিকাৰ দক্ষতা বৃদ্ধি হোৱা বা আমাৰ শিকাৰ যোগ্যতা বা শিকাৰ আমাৰ পৰিসৰ লাহে লাহে বাঢ়ি গৈ থাকে তাৰোপৰিও শিকনৰ ক্ষেত্ৰত সামগ্ৰিকতা অৰ্থাৎ আমি কেৱল প্ৰতিটো বস্তু এটা এটাকৈ নিশিকোঁ আমি প্ৰতিটো পৰিৱেশ পৰিস্থিতিক সামগ্ৰিকভাৱে বুজি তাক আয়ত্ত কৰি আমি প্ৰয়োজনীয় কথাবোৰ লাহে লাহে শিকোঁ বা গোটেই পৰিৱেশটো আমি লাহে লাহে শিকোঁ তাৰোপৰিও শিকাৰ লগত মানুহৰ ব্যক্তিৰ পৰিপক্কতাৰ খুব এটা সম্পূৰ্ণ সম্পৰ্ক আছে যে পৰিপক্কতাটো সাধাৰণতে দৈহিক কাৰণ আমাৰ এটা নিৰ্দিষ্ট বয়স হ'লেহে আমি খোজকাঢ়িব পাৰোঁ আমাৰ আঙুলিবোৰৰ এটা নিৰ্দিষ্ট আকাৰ আকৃতি ল'লেহে আমি লিখিব পাৰোঁ বা আমাৰ বাকযন্ত্ৰটো সঠিকভাৱে গঠন হ'লেহে আমি কথা ক'ব পাৰোঁ ঠিক তেনেকৈ আমি বহু কাম আমাৰ শাৰীৰিক বৃদ্ধিৰ লগত জড়িত হৈ আছে সেইকাৰণে মেচুৰেশ্যন বা পৰিপক্কতাৰ লগত শিকনৰ খুব ওতঃপ্ৰোত সম্পৰ্ক আছে তাৰোপৰিও শিকন প্ৰক্ৰিয়াটো এক ব্যক্তিগত প্ৰক্ৰিয়া কাৰণ আমি আগতেই কৈছোঁ যে প্ৰত্যেক ব্যক্তিৰেই শিকাৰ হাৰ বা শিকাৰ দক্ষতা বেলেগ বেলেগ আৰু প্ৰত্যেকজন মানুহৰ শিকন অভিজ্ঞতাটো নিজৰ তেওঁ শিকাটো তেওঁ শিকা সেই কৌশলটো দক্ষতাটো সকলো তেওঁ নিজা গতিকে শিকনটো এটা সম্পূৰ্ণ ব্যক্তিগত এটা প্ৰক্ৰিয়া তাৰোপৰিও শিকনৰ লগত অভিৰোচনৰ খুব ওতঃপ্ৰোত সম্পৰ্ক আছে আমি যদি শিকনৰ প্ৰকৃতি বুজিবলৈ যাওঁ তেনেহ'লে আমি অভিৰোচন বা মটিভেশ্যনৰ আমি জানিব লাগিব এই মটিভেশ্যন বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে ই বাহ্যিক মটিভেশ্যন বা অভিৰোচন হ'ব পাৰে বা ই আভ্যন্তৰীণ হ'ব পাৰে কিন্তু শিকাৰ ক্ষেত্ৰত ইয়াৰ উপস্থিতি অত্যন্ত গুৰুত্বপূৰ্ণ কাৰণ সঠিকভাৱে মানুহ অভিৰুচিত নহ'লে কোনো বিষয় শিকিবলৈ মানুহে আগ্ৰহ প্ৰকাশ নকৰে আৰু যদি ব্যক্তি এজনে কিবা এটা শিকাৰ প্ৰতি স্বপ্ৰণোদিত হয় বা অভিৰুচিত হয় তেনেহ'লে স্বাভাৱিকতে স্বশিক্ষণটো খুব সুন্দৰভাৱে আগবাঢ়ে তাৰোপৰিও শিকাৰ জৰিয়তে ব্যক্তিয়ে কি কৰে নতুন নতুন অভ্যাস গঠন কৰে এই অভ্যাসসমূহ ব্যক্তিয়ে তেওঁ চাৰিওকাষৰ পৰিৱেশৰ পৰ্যবেক্ষণ কৰি বা অনুকৰণ কৰি পেলাই আমি এই যিবোৰ আমাৰ অভ্যাস গঠন হয় এইবোৰ হয়
তাৰোপৰিও শিকনৰ জৰিয়তে আমি দৈনন্দিন জীৱনত বা আমাৰ চাৰিওফালে পোৱা বিভিন্ন সমস্যাসমূহ সমাধান কৰিবলৈ শিকোঁ আৰু সমাধান কেনেকৈ আমি সমস্যাটো বুজিব লাগে কেনেকৈ তাৰ সমাধান সূত্ৰ উলিয়াব লাগে ইত্যাদি কথাবোৰ এই শিকনৰ জৰিয়তেই সম্ভৱ হয় আৰু স্বাভাৱিকতে শিকনৰ লগত বিকাশৰ ওতপ্ৰোত সম্পৰ্ক আছে কাৰণ বৃদ্ধি আৰু বিকাশৰ যদি আপুনি বিভিন্ন স্তৰসমূহ চায় তেনেহ'লে প্ৰতিটো স্তৰতে শাৰীৰিক মানসিক সামাজিক বা অন্যান্য নৈতিক আদি দিশবোৰৰ বিকাশৰ ক্ষেত্ৰত যিবোৰে এজন ব্যক্তিৰ প্ৰকৃত বিকাশৰ ইণ্ডিকেটৰ বা সূচাংক হিচাপে কাম কৰে এই প্ৰতিটো ক্ষেত্ৰতে ব্যক্তিয়ে প্ৰতিটো ষ্টেজতে শিকাৰ স্কোপ থাকে আৰু প্ৰতিটো মুহূৰ্ততে এইবোৰ শিকি সঠিকভাৱে শাৰীৰিক বিকাশ সঠিকভাৱে মানসিক বিকাশ সঠিকভাৱে সামাজিক বিকাশ কৰাটো তেওঁৰ ব্যক্তিত্বৰ এটা সামূহিক পৰিচায়ক হিচাপে আমি পৰিগণিত বা গণ্য কৰিব পাৰোঁ সেইকাৰণে আমি আজিৰ এই ভিডিঅ' পাঠটিৰ জৰিয়তে এইটো বুজি পালোঁ যে শিকন হৈছে এটা প্ৰক্ৰিয়া যিটো জন্মৰ পৰা মৃত্যুলৈকে ব্যক্তিৰ জীৱনত চলি থাকে আৰু যাৰ জৰিয়তে ব্যক্তিৰ তুলনামূলকভাৱে ৰিলেটিভলি পাৰ্মানেণ্ট আমি কিছুমান চেঞ্জ বা আচাৰ আচৰণ পৰিৱৰ্তন সাধন কৰোঁ আমি নতুন নতুন অভিজ্ঞতাৰ জৰিয়তে নতুন নতুন প্ৰশিক্ষণৰ জৰিয়তে নতুন নতুন আমাৰ অনুশীলনৰ জৰিয়তে আৰু ইয়াৰ জৰিয়তে আমি নতুন পৰিৱেশ পৰিস্থিতিত খাপ খাই আমাৰ জীৱনটো আগবঢ়াই লৈ যাব পাৰোঁ আশা কৰোঁ আপোনালোকে এই ভিডিঅ' পাঠটিৰ যোগেদি শিকন কাক কয় আৰু শিকনৰ প্ৰকৃতি সম্পৰ্কে এটা সম্যক ধাৰণা কৰিব পাৰিছে ধন্যবাদ।